Hey guys, subscribe कीजिए और bell icon को दबाइए. घंटा बजाओ तभी तो प्रसाद मिलेगा. Welcome back to my channel. मैं इतिहास उपस्थित हूँ नूनमटित स्नेहालय. और आज ये मैं यह उपमान painting और काम कोई. तो बोलो काम की देखो हम कितने के काम करो. আমি এতিয়া আমাৰ লগত আছে মনিদা আৰু আচ্ছা মনিদা ওয়াল পেইন্টিংত কেনেকুৱা কালৰ ভাল হয় কোনটো কালৰ মানে ওয়াল পেইন্টিংৰ কাৰণে ভাল আজি আপোনাৰ কাম কৰি কেনেকুৱা অভিজ্ঞতা হৈছে আজি তো নহয় কামটো কৰি আছো না আজি কামটো কেনেকুৱা অভিজ্ঞতা হৈছে আজি কামটো আজিয়ে আহি কিনে এতিয়া কালাম লগাই আছো হয় পিছতে কম পাম কেনেকুৱা মজা লাগে কামটো অলৰেডি কৰিলো আমি দিন পাছ কৰিলো হয় ইয়াৰ আগতে লাষ্ট ইয়াৰ কৰিলো আকৌ হেৰি বেল্ট ক্লাছ কৰিলো হয় পল্লম বজাই কৰিলো কাম কৰি ভাল লাগিলে আৰু কেইদিনমান আগতে ৱেষ্ট বেংগল গ'লো বহুত ভাল লাগিলে চবৰ লগত তোমালোকে আছিলে গম পোৱা কাম কৰি মজা লাগিছে সাত এসপ্তাহত গোটেই ষ্টেচনটো বনাই দিলো জলপাইগুৰি লিষ্ট মজা লাগিলে কাম কৰি আচ্ছা মনিদা আমাৰ যদি গুৱাহাটীত এনেকুৱা ছবি বনাব কোনোবাই ইচ্ছা কৰে তেতিয়াহ'লে কেনেকৈ আমাৰ লগত যোগাযোগ কৰিব পাৰে আমাৰ গুৱাহাটীত মানে গোটেই চিটিৰ ভিতৰত বহুত ভাল ভাল কাম হৈ আছে যেনেকুৱা গ্ৰাফিটি ডিজাইন ৱাল পেইণ্টিং কিছুমান ডাঙৰ ডাঙৰ কাম হৈ আছে মানুহৰ ঘৰত হওক ৱালত হওক স্কুল অফিচ কিছুমান ডাঙৰ ডাঙৰ ইউনিভাৰ্চিটিৰ ৱালত সেনেকুৱা কিছুমান যেতিয়া ৱাল পেইণ্টিং বনোৱা যায় তো বনোৱাৰ কাৰণে সেইবোৰ মানে সেই ক'ত কানেক্ট কৰিলে মানে ক'ত যাব মানে সেইকাৰণে আমাৰ আৰ্ট কলেজত আছে চৰকাৰী চাৰিওফালে মহাবিদ্যালয় তাতে আমাৰ বহুত ষ্টুডেণ্ট আছে ইয়াতে কাম চাম কৰি থাকে তো কেতিয়াবা কেতিয়াবা ওলাই আহে এইবোৰ কমাৰ্চিয়েল কাম মানে নিজৰ এটা অভিজ্ঞতা হয় তো সেইটো ফালৰ পৰা যদি কোনোবাই যদি বিচাৰিছে যেন আমি সেনেকুৱা কাম কৰিম তেতিয়াহ'লে আমাৰ আৰ্ট কলেজত যাই পেলাই হেৰি কৰিলে হয় যোগাযোগ কৰিলে পাব পাব ঠিক আছে ধন্যবাদ
আমি এইখিনি কথা জানিব পাৰিলো মনিদাৰ পৰা আৰু বলক আমি এতিয়া কাম কিছুমান আৰ্টৰ কাম কিছুমান দেখাবলৈ চেষ্টা কৰি থাকিম ধন্যবাদ